বালিৰ বৃহৎ চুলনা আপুনি দেখিছে। পৰ্যটকৰ আকৰ্ষণৰ অন্যতম বালিৰ এই বৃহৎ চুলনা। ঝুলনাত দুলি দুলিয়ে আপুনি প্ৰত্যক্ষ কৰিব পাৰে অপৰূপ সৌন্দৰ্য। পিছে এতিয়া আৰু বালিলৈ যোৱাৰ প্ৰয়োজন নাই। অসমতে আছে এনে বৃহৎ আকাৰৰ ঝুলনা, য'ত দুলি দুলিয়ে আপুনিও ল'ব পাৰিব আনন্দ। পিছে এক বিশেষ উৎসৱৰ লগত সংগতি ৰাখি নিৰ্মাণ কৰা হয় এই ঝুলনা। গোৰ্খা জনগোষ্ঠীয় লোকসকলে দশেইন উৎসৱৰ লগত সংগতি ৰাখি নিৰ্মাণ কৰা এই ঝুলনাখনৰ নাম হৈছে লিংগেপিং। দশেইন উৎসৱৰ লগত সংগতি ৰাখি নিৰ্মাণ কৰা লিংগেপিং হৈছে মনোৰঞ্জনৰ অন্যতম উপাদান। গোৰ্খা জনগোষ্ঠীৰ আটাইতকৈ ডাঙৰ পৰম্পৰাগত উৎসৱ দশেইনৰ লগত সংগতি ৰাখি সমগ্ৰ অসমৰ গোৰ্খা সম্প্ৰদায়ে ঠায়ে ঠায়ে নিৰ্মাণ কৰে লিংগেপিং। শিৱলিংগৰ আৰ্হিৰে দীঘল দীঘল বাঁহেৰে নিৰ্মাণ কৰা হয় এই ঝুলনা। বছৰত এবাৰেই দশেইন উৎসৱৰ লগত সংগতি ৰাখি নিৰ্মাণ কৰা হয় এই লিংগেপিং। চাৰিৰ পৰা ছটা বাঁহ বান্ধি লৈ তাত ওলোমাই দিয়া হয় ঝুলনা। শিশুৰ পৰা জ্যেষ্ঠলৈ সকলোৱে এই ঝুলনাত দুলি দুলি লয় আনন্দ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বালিৰ বৃহৎ চুলনা আপুনি দেখিছে। পৰ্যটকৰ আকৰ্ষণৰ অন্যতম বালিৰ এই বৃহৎ চুলনা। ঝুলনাত দুলি দুলিয়ে আপুনি প্ৰত্যক্ষ কৰিব পাৰে অপৰূপ সৌন্দৰ্য। পিছে এতিয়া আৰু বালিলৈ যোৱাৰ প্ৰয়োজন নাই। অসমতে আছে এনে বৃহৎ আকাৰৰ ঝুলনা, য'ত দুলি দুলিয়ে আপুনিও ল'ব পাৰিব আনন্দ। পিছে এক বিশেষ উৎসৱৰ লগত সংগতি ৰাখি নিৰ্মাণ কৰা হয় এই ঝুলনা। গোৰ্খা জনগোষ্ঠীয় লোকসকলে দশেইন উৎসৱৰ লগত সংগতি ৰাখি নিৰ্মাণ কৰা এই ঝুলনাখনৰ নাম হৈছে লিংগেপিং। দশেইন উৎসৱৰ লগত সংগতি ৰাখি নিৰ্মাণ কৰা লিংগেপিং হৈছে মনোৰঞ্জনৰ অন্যতম উপাদান। গোৰ্খা জনগোষ্ঠীৰ আটাইতকৈ ডাঙৰ পৰম্পৰাগত উৎসৱ দশেইনৰ লগত সংগতি ৰাখি সমগ্ৰ অসমৰ গোৰ্খা সম্প্ৰদায়ে ঠায়ে ঠায়ে নিৰ্মাণ কৰে লিংগেপিং। শিৱলিংগৰ আৰ্হিৰে দীঘল দীঘল বাঁহেৰে নিৰ্মাণ কৰা হয় এই ঝুলনা। বছৰত এবাৰেই দশেইন উৎসৱৰ লগত সংগতি ৰাখি নিৰ্মাণ কৰা হয় এই লিংগেপিং। চাৰিৰ পৰা ছটা বাঁহ বান্ধি লৈ তাত ওলোমাই দিয়া হয় ঝুলনা। শিশুৰ পৰা জ্যেষ্ঠলৈ সকলোৱে এই ঝুলনাত দুলি দুলি লয় আনন্দ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ¡Gracias!